নমস্কাৰ মই তপন হাজৰিকাই প্ৰতিটো প্ৰতিযোগিতামূলক পৰীক্ষাৰ প্ৰত্যেকগৰাকী পৰীক্ষাৰ্থীক ফিউচাৰ ফ'কাছ আছাম চেনেলটোলৈ স্বাগতম জনাইছোঁ আমি ইতিমধ্যে অসমৰ হ'বলগীয়া এক্সামসমূহৰ এ পি এছ চি এ ডি আৰ ই আছাম পুলিচ টেট আদিৰ প্ৰতি লক্ষ্য ৰাখি যি আছাম এণ্ড ইটছ পিপুল অসম বিশেষ ভক্তি আমি আৰম্ভ কৰিছোঁ তাৰ আজি দ্বিতীয়টো ভিডিঅ' আমি ইতিমধ্যে ৰাষ্ট্ৰীয় উদ্যান আৰু অভয়াৰণ্য সম্পৰ্কে আলোচনা কৰিলোঁ আপোনালোকে যদি ভিডিঅ'টো চোৱা নাই তেন্তে আমাৰ ভিডিঅ'টো ডেছক্ৰিপশ্যনত তাৰ লিংক দিয়া আছে আপোনালোকে গৈ ভিডিঅ'টো চাই ল'ব আজি আমি আলোচনা কৰিম অসমীয়া চলচ্চিত্ৰ বা অসমীয়া চলচ্চিত্ৰৰ ইতিহাস অসমীয়া চলচ্চিত্ৰৰ পৰা প্ৰত্যেকটো এক্সামত এটা নহয় এটা কুৱেশ্যন অহা দেখা যায় গতিকে আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ আহক আমি এতিয়া পলম নকৰি ভিডিঅ'টোলৈ আগবঢ়াম আছাম লেটছ বিল্ড দ্য আজি ভিডিঅ'টোৰ প্ৰথমটো প্ৰশ্ন ভূপেন হাজৰিকাই কোনখন অসমীয়া চলচ্চিত্ৰত প্ৰথমবাৰৰ বাবে কণ্ঠদান কৰিছিল ইন্দ্ৰমালতী বদন বৰফুকন চিৰাজ পিঅলি ফুকন ইয়াৰ শুদ্ধ অৰ্থ কোনটো হ'ব ইন্দ্ৰমালতী আহক আমি এই সম্পৰ্কে আলোচনা কৰোঁ জ্যোতিপ্ৰসাদ আগৰৱাৰ দ্বিতীয়খন চলচ্চিত্ৰ ইন্দ্ৰমালতী প্ৰথমখন কি আপোনালোকে কমেণ্ট বক্সত জনাব ইন্দ্ৰমালতীখন নিৰ্মাণ কৰিছিলে ঊনৈছশ ঊনচল্লিছ চনত আৰু এইখন প্ৰথম অসমীয়া সামাজিক চলচ্চিত্ৰ ভূপেন হাজৰিকাই ইন্দমালতীৰ বিশ্ব বিজয়ী নৱজৱান গীতটোত প্ৰথমবাৰৰ বাবে কণ্ঠদান কৰিছিল আৰু গৰুক্ষাৰ ৰূপত অভিনেতাৰূপেও আত্মপ্ৰকাশ কৰিছিল গতিকে ইন্দমালতীত তেওঁ কেৱল কণ্ঠদানেই কৰা নাই তেওঁ এগৰাকী অভিনেতাৰূপেও আত্মপ্ৰকাশ কৰিছিল এতিয়া আহোঁ দ্বিতীয়টো প্ৰশ্ন ভাৰতৰ প্ৰথম কৃত্ৰিম পোহৰ ব্যৱহাৰ কৰি নিৰ্মাণ কৰা কথাছবিখনৰ নাম কি অপৰাধী দেৱদাস মুক্তি জয়মতী এতিয়া শুদ্ধ উত্তৰটো হ'ব অপৰাধী আহক এতিয়া আমি এই সম্পৰ্কে আলোচনা কৰোঁ অপৰাধী চলচ্চিত্ৰখন নিৰ্মাণ কৰিছিল পমথেশ বৰুৱাই আৰু এই পমথেশ বৰুৱাৰ ওপৰত বিভিন্ন ধৰণৰ এক্সামবিলাকত কুৱেশ্যন অহা দেখা যায় এবাৰ এছ আই এক্সামতো আহিছিলে পমেথেশ বৰুৱাৰ জন্ম ক'ত যে ধুবুৰীৰ গৌৰীপুৰত তেওঁ জন্ম আৰু ঊনৈছশ তিনি চনত তেওঁ জন্মগ্ৰহণ কৰিছিলে তেওঁ চিনেমেটোগ্ৰাফী পেৰিছত গৈ শিকি আহিছিল আৰু ফক্স ষ্টুডিঅ'ত তেওঁ পোহৰৰ কলা কৌশল সম্পৰ্কে শিকি আহিছিল তেওঁ ফক্স ষ্টুডিঅ'টো যদিও ঊনৈছশ পঁয়ত্ৰিছ চনত ফৰ্মেলি ফাউণ্ড কৰা হৈছিলে কিন্তু তাৰ আগতে তেওঁ গৈ ফক্স ষ্টুডিঅ'ত পোহৰৰ কলাকূল সম্পৰ্কে শিকিছিলে ঊনৈছশ ত্ৰিছ চনতে আৰু তেওঁ নাইনটিন থাৰ্টি ওৱানত প্ৰথমবাৰৰ বাবে কৃত্ৰিম পোহৰ ব্যৱহাৰ কৰি অপৰাধী ফিল্মখন নিৰ্মাণ কৰিছিল এতিয়া হওক আমি পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ নেক্সট কুৱেশ্যন প্ৰথম ভাৰতৰ ব্যৱসায়িক সফল সামাজিক চলচ্চিত্ৰখনৰ নাম কি এতিয়া অপশ্যন দেৱদাস ভাগ্যলক্ষ্মী অপৰাধী ৰাজা হৰিচন্দ্ৰ এতিয়া শুদ্ধতৰটো হ'ব দেৱদাস দেৱদাস চলচ্চিত্ৰখনৰ বাংলা আৰু হিন্দী দুয়োটা সংস্কৰণতে প্ৰমতেশ বৰুৱাই পৰিচালনা কৰিছিল আৰু বাংলা সংস্কৰণত মুখ্য চৰিত্ৰত অভিনয় কৰিছিল ঊনৈছশ পঁয়ত্ৰিছ চনত মুক্তি পোৱা দেৱদাসে ব্যৱসায়িকভাৱে তৎক্ষণাত সফলতা লাভ কৰিছিল ইণ্টাৰকেট টেলিভিচি শ্বৰ্ট কৌশলৰ প্ৰৱৰ্তনৰ বাবেও দেৱদাসক বিশ্ব চিনেমাত এক লেণ্ডমাৰ্ক হিচাপে গণ্য কৰা হয় আহক এতিয়া পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ এটা ইম্পৰ্টেণ্ট প্ৰশ্ন ডাবিং এণ্ড ৰিৰেকৰ্ডিং টেকন'লজি ব্যৱহাৰ কৰা প্ৰথম ভাৰতীয় টকীখনৰ নাম কি টকী মানে চলচ্চিত্ৰ তেওঁ অপশ্য়ন ৰাজা হৰিচন্দ্ৰ আলামাৰা জয়মতী তাকাই কিনা গোলাম এতিয়া শুদ্ধ উত্তৰটো হ'ব জয়মতী আহক এতিয়া আমি এই সম্পৰ্কে অকণমান আলোচনা কৰোঁ জ্যোতিপ্ৰসাদ আগৰৱালাই জাৰ্মানী বাৰ্লিনত চলচ্চিত্ৰ নিৰ্মাণৰ কাৰিকৰী কৌশল শিকি আহি প্ৰথম অসমীয়া চলচ্চিত্ৰ জয়মতী ঊনৈছশ পঁয়ত্ৰিছ চনত নিৰ্মাণ কৰিছিল তেওঁ প্ৰথম অসমীয়া চলচ্চিত্ৰখন জয়মতী বুলি সকলোৱে জানে আৰু এইখন কেতিয়া নিৰ্মাণ কৰা হৈছিলে ঊনৈছশ পঁয়ত্ৰিছ চনত জয়মতীৰ ইডিটিং কৰাৰ সময়ত ইয়াৰ অধ্যাংশৰ ছাউণ্ড হেৰাই যোৱাত আগৰলাদেৱে অকলেই সম্পূৰ্ণ অংশত ডাবিং কৰিছিল জয়মতীখন ইডিটিঙৰ বাবে লাহোৰ পঠাইছিলে আৰু লাহোৰৰ পৰা যেতিয়া তাৰ ৰিলটো ঘূৰি আহিছিলে তেতিয়া জ্যোতিপ্ৰসাগলে গম পাইছিলে যে চিনেমাখনৰ আধা অংশত ছাউণ্ড নায়েই গতিকে তেওঁ পুৰুষ আৰু মহিলাই দুয়োটা চৰিত্ৰৰ ডাবিং অকলেই সম্পূৰ্ণ কৰিছিল আৰু অনাকাংক্ষিতভাৱে এইখনেই হৈ পৰিছিলে প্ৰথম ডাবিং এণ্ড ৰিৰেকৰ্ডিং টেকন'লজি ব্যৱহাৰ কৰা ভাৰতীয় চলচ্চিত্ৰ আৰু এইখন চলচ্চিত্ৰৰ মূল চৰিত্ৰত অভিনয় কৰিছিলে আইদেউ সন্দিকৈ আৰু গদাপ্নীৰ চৰিত্ৰত অভিনয় কৰিছিলে ফুনু বৰুৱা আমি ফোনু বৰুৱাক আমি পশুৰাম বৰুৱা বুলিও জনা যায় আৰু গাঁঠি হাজৰিকা চৰিত্ৰত অভিনয় কৰিছিলে ফণী শৰ্মাই আহক আমি পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ উপেন হাজৰিকাই পৰিচালনা কৰা প্ৰথমখন চলচ্চিত্ৰৰ নাম কি চিৰাজ এৰা বাটৰ সুৰ চামেলী মেমচাহাব শকুন্তলা এতিয়া প্ৰশ্নটো দিয়া আছে ভূপেন হাজৰিকাই পৰিচালনা কৰা সংগীত পৰিচালনা কৰা বুলি কোৱা হোৱা নাই গতিকে প্ৰশ্নটো আপোনালোকে কনফিউজ নকৰিব এতিয়া ভূপেন হাজৰিকাই পৰিচালনা কৰা প্ৰথমখন চলচ্চিত্ৰ হ'ব এৰাবাটৰ সুৰ আহক আমি এই সম্পৰ্কে আলোচনা কৰোঁ এৰাবাটৰ সুৰ ভূপেন হাজৰিকাদেৱে পৰিচালনা কৰা প্ৰথম চলচ্চিত্ৰ আৰু চিৰাজখন তেওঁ নাইনটিন এইট্টি এইটত নিৰ্মাণ কৰিছিল তেওঁ পৰিচালনা কৰা শকুন্তলা প্ৰথম অসমীয়াৰ আংশিক ৰঙীন ছবি চামেলী মেম চাহাবৰ সংগীত পৰিচালনাৰ বাবে তেওঁ ৰাষ্ট্ৰীয় পৰ্যায়ত শ্ৰেষ্ঠ সংগীত পৰিচালকৰ সন্মান লাভ কৰিছিল গতিকে ইয়াত কেইবাটাও প্ৰশ্ন সোমাই আছে চিৰাজখন তেওঁ কেতিয়া নিৰ্মাণ কৰিছিলে নাইণ্টিন এইট্টি এইটত আৰু প্ৰথমখন আংশিক ৰঙীন ছবি কি বুলি ক'লে উত্তৰটো হ'ব শকুন্তলা আৰু কোনখন ছবিৰ বাবে শ্ৰেষ্ঠ সংগীত পৰিচালকৰ তেওঁ সন্মান পাইছিল বুলি ক'লে হ'ব চামেলী মেম চাহাব আহক আমি পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ শ্ৰেষ্ঠ আঞ্চলিক চলচ্চিত্ৰৰ বঁটা লাভ কৰা প্ৰথম অসমীয়া চলচ্চিত্ৰখনৰ নাম ই অপশ্যন ৰঙা পুলিচ মণিৰাম দেউন দতিগতি ডাক্টৰ বেজবৰুৱা এতিয়া শুদ্ধ উত্তৰটো হ'ব ডাক্তৰ বেজবৰুৱা আহক আমি এই সম্পৰ্কে অলপ আলোচনা কৰোঁ ডাক্তৰ বেজবৰুৱাৰ পৰিচালক আছিলে বজেন বৰুৱা আৰু এইখন প্ৰথম অসমীয়া ৰহস্যগণ মানে ডিটেক্টিভ অসমীয়া ছবি বক্স অফিচত সফল এই ছবিখনেই অসমীয়া চলচ্চিত্ৰ জগতত দ্বৈত অভিনয় মানে ডাবল পাৰ্ট পাতনি মেলিছিল ডক্টৰ বেজবৰুৱাৰ পাৰ্টটো আমাৰ সকলোৰে প্ৰিয় জুবিন গাৰ্গে পৰিচালনাত মুক্তি লাভ কৰিলে ইতিমধ্যে আৰু তাত আমাৰ আদিল হুছেইনে অভিনয় কৰিছিলে গতিকে আমি আহক এতিয়া পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ আঠ নম্বৰ প্ৰশ্ন ভূপেন্দ্ৰনাথ শইকীয়াই কোনখন চলচ্চিত্ৰৰ বাবে শ্ৰেষ্ঠ নাট্যলিপিৰ ৰাষ্ট্ৰীয় পুৰস্কাৰ লাভ কৰিছিল অপশ্যন সন্ধ্যা ৰাগ ককাদেউতাৰ নাতিহাতী অগ্নিস্নান আজলী নবু ইয়াৰ শুদ্ধটো হ'ব অগ্নিস্নান আহক আমি পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ অধাৰ্য চলচ্চিত্ৰখন মামণি ৰচন গোস্বামীৰ কোনখন উপন্যাসৰ আধাৰত নিৰ্মিত দতলাল হাতীৰ ওৱেকোৱা হাউদা নীলপন্থী ব্ৰজ আদালিকা দস্তাবেজ চেনাবৰ সোত এই দঁতাল হাতীৰ উয়েক হোৱা হাউদাখনৰ বাবে তেওঁ সাহিত্য একাডেমী পতাবাইছিলে নীলপন্থী ব্ৰজৰ তেওঁ এখন জনপ্ৰিয় গ্ৰন্থ আৰু আদালিকা দস্তাবেজখন মামনি ৰচম গোস্বামীৰ তেওঁ এইখন আত্মজীৱনী আৰু চেনাবৰ সুদখন আছিলে মামনি ৰছম গোস্বামীৰ প্ৰথম উপন্যাস আমি এই সম্পৰ্কে যেতিয়া আমি উপন্যাস গল্প বা আমি পুথি আৰু সাহিত্যিকৰ বিষয়ে পঢ়িম তেতিয়া আমি এই সম্পৰ্কে ভালদৰে আলোচনা কৰিম এতিয়া এই প্ৰশ্নটোৰ উত্তৰটো হ'ব দঁতাল হাতীৰ উেকোৱা হাওদা এইখন উপন্যাসৰ ওপৰত ভিত্তি কৰি অদাৰ্য চলচ্চিত্ৰখন নিৰ্মাণ কৰা হৈছিল গতিকে আহক আমি এই সম্পৰ্কে অলপ আলোচনা কৰোঁ ঊনৈছশ সাতান্নব্বৈ চনত নিৰ্মাণ হোৱা আধাৰ্য ছবিখন শান্তনা বৰদলৈ মামনি ৰছ্ম গোস্বামীৰ দতাল হাতীৰ উইয়ে খোৱা হাওদা উপন্যাসখনৰ কাহিনী ভিত্তিত নিৰ্মাণ কৰিছিল ছবিখনৰ বাবে তেওঁ এছিয়াৰ শ্ৰেষ্ঠ মহিলা পৰিচালক বঁটা লাভ কৰিছিল মামনি ৰচম গোস্বামীৰ প্ৰকৃত নাম কি ইন্দিৰা গোস্বামী এইটো আপোনালোকে মনত ৰাখি থ'ব আহক আমি এতিয়া পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ মহিলা পৰিচালকে পৰিচালনা কৰা প্ৰথম অসমীয়া চলচ্চিত্ৰখনৰ নাম কি অপশ্যন নয়নমণি বিষ্টি চিকমিক বিজুলী মৰিচিকা এতিয়া শুদ্ধ দৰ্টো হ'ব নয়নমণি এতিয়া এই নয়নমণি ছবিখন পৰিচালনা কৰিছিলে সুপ্ৰভা দেৱীয়ে আৰু এইখন কেতিয়া নিৰ্মাণ কৰিছিলে ঊনৈছশ তিয়াশী চনত এতিয়া প্ৰথম অসমীয়া মহিলা পৰিচালক কোন বুলি ক'লে সুপ্ৰভা দেৱী প্ৰথম অসমীয়া মহিলা চলচ্চিত্ৰ পৰিচালক আহক এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ মিচিং ভাষাৰ প্ৰথমখন ছবিৰ নাম কি পানেই জংকী আলয়াৰন জিৰো চং জংকী পানেই এতিয়া পানেই জংকি আৰু জংকী পানেইৰ মাজত কনফিউজ নকৰিব শুদ্ধ উত্তৰটো হ'ল পানেই জংকী এতিয়া আলয়াৰন আলয়াৰনখন বড়োৰ প্ৰথম চলচ্চিত্ৰ বড়ো ভাষাৰ আৰু জিৰো চং এইখন চলচ্চিত্ৰ কাৰ্বি ভাষাৰ প্ৰথম চলচ্চিত্ৰ আহক এই সম্পৰ্কে আমি অলপ আলোচনা কৰোঁ পানেই জংকী যিখন মিচিং ভাষাৰ প্ৰথম চলচ্চিত্ৰ আছিলে এইখন পৰিচালনা কৰিছিলে দুহেজাৰ এক চনত দিলীপ দলে আৰু নাৰায়ণ শিলে আলয়াৰণ যিখন বড়ো ভাষাৰ প্ৰথম চলচ্চিত্ৰ আছিলে এইখন পৰিচালনা কৰিছিলে প্ৰদীপ ব্ৰহ্ময় আৰু এইখন মুক্তি লাভ কৰিছিলে ঊনৈছশ পঁচাশী চনত আৰু জিৰো চং যিখন কাৰ্বি ভাষাৰ প্ৰথম চলচ্চিত্ৰ আছিলে এইখন পৰিচালনা কৰিছিলে প্ৰফুল্ল শইকীয়াই আৰু এইখন মুক্তি লাভ কৰিছিলে ঊনৈছশ সাতাশী চনত গতিকে আমি একেলগে কেইবাটাও বিষয় সাঙুৰি লৈছোঁ গতিকে মই ভাবিছোঁ এই সেইটোৱে আপোনালোকক সহায় কৰিব আমি ইতিমধ্যে যিমানখিনি বিষয়ে আলোচনা কৰিলোঁ আৰু পৰৱৰ্তী সময়ত যিমানখিনি বিষয়ে আলোচনা কৰিম সকলোখিনি পি ডি এফ ৰূপে আপোনালোকে আমাৰ টেলিগ্ৰাম আৰু হোৱাটছআপত পাব আৰু ইয়াৰ লিংক আমাৰ ডেছক্ৰিপশ্যনত থাকিব গতিকে আপোনাৰ টেলিগ্ৰাম আৰু হোৱাটছআপ গ্ৰুপত জইন হৈ ল'ব এতিয়া আহোঁ নেক্সট কুৱেশ্যন প্ৰথম অসমীয়া ৰঙীন ছবিখনৰ নাম কি পুতলাঘৰ তৰামাই কোন তৰা ভাইটি এইটো একেবাৰে সহজ কুৱেশ্যন মই ভাবোঁ সকলোৱে পাৰিব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ভাইটি আৰু এই ভাইটি চলচ্চিত্ৰখন ঊনৈছশ বাসত্তৰ চনত কমল কুমাৰ চৌধুৰীৰ দ্বাৰা পৰিচালিত আছিল আৰু আগতে আমি পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ অসমৰ ইতিমধ্যে হৈ যোৱা বিভিন্ন পৰীক্ষাসমূহত ৰিপিটেড হৈ থকা এটা ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন স্বৰ্ণ কমল বঁটা লাভ কৰা প্ৰথম অসমীয়া ছবিখনৰ নাম কি অপশ্যন ডাক্তৰ বেজবৰুৱা ৰোদালি হালধীয়া চৰাই বাউধান খাই ভিলেজ ৰক ষ্টাৰ গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব হালধীয়া চৰায়ে বাউধান খায় ভিলেজ ৰক্স ষ্টাৰেও স্বৰ্ণ কমল বঁটা লাভ কৰিছিলে কিন্তু প্ৰথম অসমীয়া ছবি বুলি ক'লে সেইখন হ'ব হালধীয়া চৰায়ে বাউধান খাই আহক এই সম্পৰ্কে আমি আলোচনা কৰোঁ জাহন পৰিচালিত হোমেন বৰগোহাঁইৰ উপন্যাসৰ ওপৰত নিৰ্মিত হালধীয়া চৰাই বাওধধান খাই প্ৰথম অসমীয়া স্বৰ্ণকৰ্ম চলচ্চিত্ৰ আহক আমি পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ নেক্সট কুৱেশ্যন কোনখন ছবিৰ যোগেদি তৰালী শৰ্মাই শ্ৰেষ্ঠ নেপথ্য কণ্ঠশিল্পীৰ ৰাষ্ট্ৰীয় বঁটা লাভ কৰিছিল এইটো প্ৰশ্নও এক্সাম্পল ৰিপিট হোৱা দেখা যায় এতিয়া অপশ্যনবিলাক হ'ল আকাশী তৰা যুগান্তৰ তেজালপোৱা নায়ক মৎস্যগন্ধা এতিয়া শুদ্ধ উত্তৰটো হ'ব আকাশীতৰা আহক এই সম্পৰ্কে আমি আলোচনা কৰোঁ মঞ্জু বৰা পৰিচালিত আকাশী তৰাৰ কথাৰে যোগেদি তৰালী শৰ্মাই শ্ৰেষ্ঠ নেপঠ্য কুণ্ডলক বঁটা লাভ কৰিছিল আৰু কেতিয়া লাভ কৰিছিলে দুহেজাৰ চাৰি চনত গতিকে এইটো আপোনালোকে ভালদৰে মনত ৰাখি থ'ব এক্সামবোৰত অহাৰ চান্স আছে আহক আমি এতিয়া পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ আজি ভিডিঅ'টোৰ অন্তিমটো প্ৰশ্ন ভাস্কৰ হাজৰিকাৰ কথা নদী চলচ্চিত্ৰখনৰ মূল কাহিনীৰ আলম কি মানে এই কাহিনীভাগ ক'ৰ পৰা লোৱা হৈছে অপশ্যন কপিলিপৰীয়া সাধু গঙা চিলনীৰ পাখি পাতাল ভৈৰৱী নে বুঢ়ী আইৰ সাধু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বুঢ়ী আইৰ সাধু ভাস্কৰ হাজৰিকাই বুঢ়ী আইৰ সাধুৰ চাৰিটা সাধুৰ কাহিনীৰ ওপৰত ভিত্তি কৰি কথা নদী চলচ্চিত্ৰখন নিৰ্মাণ কৰিছিলে গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বুঢ়ী আইৰ সাধু আশা কৰিছোঁ আমি আজি ভিডিঅ'টোত অসমীয়া চলচ্চিত্ৰৰ বা অসমীয়া চলচ্চিত্ৰ ইতিহাস সম্পৰ্কে সকলোখিনি কথা সাঙুৰি ল'ব পাৰিছোঁ আমাৰ যিখিনি প্ৰশ্ন আমি ইয়াত দিলোঁ আৰু তাৰ লগত সামঞ্জস্য ৰাখি আমি যিখিনি কথা আলোচনা কৰিলোঁ গোটেইখিনি কথাত অসমীয়া চলচ্চিত্ৰ ইতিহাসৰ প্ৰায়খিনি বিষয় সাঙুৰি লৈছে বুলি আমি আশা কৰিছোঁ যদি এতিয়াও কিবা বিষয় থাকি গৈছে তেন্তে আপোনালোকে আমাক কমেণ্ট বক্সত জনাব আমি ইয়াৰ পাৰ্টটো লৈ আহিম পৰৱৰ্তী টপিকৰ ভিডিঅ'সমূহ আপোনালোকলৈ লৈ আহিম গতিকে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক লাইক কৰক শ্বেয়াৰ কৰক যদি আপোনালোকৰ কোনোবা বন্ধু বান্ধৱী ভাই ভণ্টীয়ে পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে তেওঁলোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ জয় অসম